ভাজৰিকা আপোনালোক সকলোকে স্বাগতম জনাই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং আপডেট গুৱাহাটী মহানগৰী দিবলৈ বিচাৰিছো কিয়নো আৰক্ষীৰ এবাৰ পুনৰ এনকাউণ্টাৰ চলিছে আৰক্ষীৰ এবাৰ গবাই চুৰক লক্ষ্য কৰি এনকাউণ্টাৰ চলিছে দুটাকৈ গবাই চুৰ গুলিবিদ্ধ হৈছে মহিবুল হক আৰু অভিজিত ৰাভা নামৰ দুটাকৈ চুৰ এতিয়া গুলিবিদ্ধ হৈ জিএমচিএইচত চিকিৎসাধীন হৈ আছে এই মুহূৰ্তত জনাই গৈছো সেই বিগ ব্ৰেকিং আপডেট গুৱাহাটী দুধৰ্ষ চুৰ অভিজিত ৰাভালৈ লক্ষ্য কৰি আৰক্ষীৰ গুলি দুধৰ্ষ চুৰ মহিবুল হকলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা দুই চুৰক ৰুধিবলৈ আৰক্ষীৰ গুলীচালনা এবাৰ পুনৰ মহানগৰ আৰক্ষীৰ এনকাউণ্টাৰ চলা দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ গুলীত আহত হৈছে দুই গবাই চুৰ বহু চুৰে চুৰি সামগ্ৰী বিক্ৰী কৰে ৰেজাউল ইছলামক আৰক্ষীৰ জিম্মাৰ পৰা পলাবলৈ চেষ্টা কৰিছিল দুই গবাই চুৰে গুৱাহাটীৰ বিৰুবাৰীৰ গুলীচালনাৰ ঘটনা জনাই গৈছো সেই অতিকৈ গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটীৰ বিৰুবাৰীৰ চাঞ্চল্যকৰ গুলীচালনাৰ খবৰ মহানগৰ আৰক্ষীৰ এইবাৰ এনকাউণ্টাৰ চলিছে গুৱাহাটীৰ চতুৰ চুৰক লক্ষ্য কৰি এইবাৰ আৰক্ষীৰ গুলী অভিজিত ৰাভা আৰু মহিবুল সকলৈ লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা ইয়াৰে মহিবুল হক হৈছে গুৱাহাটী মহানগৰীৰ অধিকাংশ চুৰি মোবাইল ক্ৰয় কৰা এটা চুৰ আৰু যিটো চুৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তত চুৰি হোৱা মোবাইলসমূহ বিক্ৰী কৰে অৰ্থাৎ গুৱাহাটীৰ চতুৰ চুৰৰ গেঙৰ সৈতে মহিবুল হকৰ বহু ক্লজ সম্পৰ্ক বহু ভাল আৰু চুৰি হোৱা মোবাইল মহিবুলক বিক্ৰী কৰে চুৰে আৰু সেই মহিবুল হককো এতিয়া এনকাউণ্টাৰ কৰিছে আৰক্ষীয়ে শেহতীয়াভাৱে মহানগৰ আৰক্ষীক চেলেঞ্জ কৰিছিল মহানগৰীৰ চতুৰ চুৰে DIG পৰ্যায়ৰ আৰক্ষীৰ মোবাইল চুৰি কৰি লৈ গৈছিল আৰু এইবাৰ মহানগৰীত মোবাইল চুৰি গেঙক আৰক্ষীৰ এনকাউণ্টাৰ দেখিবলৈ পোৱা গৈছে দুধৰ্ষ চুৰ মহিবুল হক আৰু অভিজিত ৰাভালৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী সম্প্ৰতি GMCHত চিকিৎসাধীন অৱস্থাত আছে দুই চুৰ আৰক্ষীৰ গুলীত আহত হৈছে দুই গবাই চুৰ জনাই গৈছো কি অতিকৈ গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটী মহানগৰীৰ এই মুহূৰ্তৰ এটা বিগ ব্ৰেকিং আপডেট কিয়নো বহু চুৰে চুৰি সামগ্ৰী বিক্ৰী কৰা ৰেজাউল ইছলামকো এতিয়া আৰক্ষীয়ে কৰায়ত্ত কৰিছে আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰিছিল দুই চুৰে আৰু তেতিয়াই দুই চুৰক লক্ষ্য কৰি আৰক্ষীৰ গুলীচালনা মহিবুল হক আৰু অভিজিত ৰাভালৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী দুধৰ্ষ চুৰ অভিজিত ৰাভালৈ লক্ষ্য কৰি আৰক্ষীৰ গুলী জনাই গৈছো সেই বিগ ব্ৰেকিং আপডেট দুধৰ্ষ চুৰ আন এগৰাকী যি আছিল মহিবুল হক মহিবুল সকলোৱে লক্ষ্য কৰি আৰক্ষীৰ এইবাৰ এনকাউণ্টাৰ দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ গুলী দুই চুৰক ৰুধিবলৈ আৰক্ষীৰ গুলীচালনা বিৰুবাৰীত সংঘটিত হৈছে এই গুলীচালনা আৰক্ষীৰ গুলীত আহত হৈছে দুই গবাই চুৰ বহু চুৰে চুৰি সামগ্ৰী বিক্ৰী কৰে ৰেজাউল ইছলামক আৰক্ষীৰ জিম্মাৰ পৰা পলায়ন কৰিবলৈ চেষ্টা কৰিছিল দুই চুৰে আৰু তেতিয়াই আৰক্ষীৰ এনকাউণ্টাৰ দেখিবলৈ পোৱা গৈছে পানীখাইটিত গুলীবিদ্ধ হৈছে অভিজিত নামৰ চুৰটো আৰু GMCHত সম্প্ৰতি চিকিৎসাধীন অৱস্থাত আছে চুৰ দুটা জনাই গৈছো কি অতিকৈ গুৰুত্বপূৰ্ণ খবৰ মহানগৰীৰ পৃথক পৃথক স্থানত দুটাকৈ গুলীচালনাৰ খবৰ এটা স্থানত নহয় দুটা স্থানত সংঘটিত হৈছে এই গুলীচালনা পানীখাইটিত এটা গুলীচালনা আৰু আনটো হৈছে বিৰুবাৰীত বিৰুবাৰীত গুলীবিদ্ধ হৈছে মহিবুল হক যিটো মহিবুল হকক বহুতেই মোবাইল চুৰি হোৱা মোবাইল বিক্ৰী কৰিছিল আৰু পানীকাইটিত গুলীবিদ্ধ হৈছে অভিজিত ৰাভা নামৰ আনটো চুৰ GMCHত সম্প্ৰতি চিকিৎসাধীন অৱস্থাত আছে চুৰ দুটা পানীখাইটি আৰু বিৰুবাৰীত দুটাকৈ স্থানত এইবাৰ মহানগৰ আৰক্ষীৰ এনকাউণ্টাৰ পানীখাইটিত অভিজিত ৰাভা আৰু বিৰুবাৰীত মহিবুল হক নামৰ চুৰটোক গুলীবিদ্ধ কৰিছে গুলীবিদ্ধ অৱস্থাত এতিয়া চিকিৎসাধীন আছে এনকাউণ্টাৰ কৰিছে বিৰুবাৰীত মহিবুল হকক